मैं बर्तमान उपस्थित आसो ওদালগুৰি जिलार টংলাত और ये টংলাত जी कोविड परिस्थितिर बाबे जी राज्य सरकार जी हायर सेकेंडरी मेट्रिक परीक्षार जी बातिल करा परिलक्षित होइसिले हे सम्पर्क मैं आज कथा पातिम और मैं पुने पुने मोर केमेरा हाउस जी सामग्री परिवेश मैं देखा चेस्ट कर छात्र संथार विषयबिया आसे लगते छात्र छात्री आसे अभिभावक आसे पुने पुने मैं छात्र संथार विषयबिया ऊर ले गई कि कब जी परीक्षा बातिल करा परिलक्षित होइसे हाय असलते या एक आमार बाबे एक हताशजनक खबर আসলে ছাত্র ছাত্রীসকলৰ ভৱিষ্যতৰ বাবে এক হতাশজনক খবৰ আমি বিচাৰিছিলোঁ যে ছাত্র ছাত্রীসকলৰ ভৱিষ্যৎ সুনিশ্চিত কৰি ছাত্র ছাত্রীসকলৰ স্বাস্থ্য বিধিসন্মত সকলো নীতি নিয়ম মানি পেলাই কোভিড প্ৰটোকল মানি পৰীক্ষাটো অনুষ্ঠিত দুটাকৈ পৰীক্ষা অনুষ্ঠিত কৰাটো আমি বিচাৰিছিলোঁ যিহেতু ছাত্র সন্থাই বাৰে বাৰে সেৱাৰ কৰ্তৃপক্ষ আৰু উচ্চতৰ শিক্ষা মহাসংঘৰ লগত বাৰে বাৰে উচ্চ স্তৰৰ বৈঠক অনুষ্ঠিত কৰি এটাই দাবী জনাইছিল যে ছাত্র ছাত্রীসকলৰ ভৱিষ্যতৰ লগত হেতালি খেলিব নালাগে যিখন ৰাজ্যত 3.65 কোটি জনতাৰ মাজত কোভিড প্ৰটোকল মানি নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰিলে এইখন ৰাজ্যতে 7 লাখ ছাত্র ছাত্রীর মাজত এটা এখন এই দুটাকৈ ছাত্র ছাত্রীসকলৰ ভৱিষ্যতৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব পৰা দুটাকৈ পৰীক্ষা অনুষ্ঠিত নকৰিলে আৰু তেখেতে তেখেতসকলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৰামৰিয়া আৰু চৰকাৰখনে যি সিদ্ধান্ত দিলে সিদ্ধান্তটি শেষত তেখেতসকলে যি নেকি মূল্যাংকনৰ জৰিয়তে কি কমিটি গঠন কৰি দিছে ছাত্র ছাত্রীসকলক এই পৰীক্ষাৰ জেউৰা পাৰ কৰাৰ যি নেকি তেখেতসকলৰ ব্যৱস্থাপনা আচলতে আমি খুব সুখী নহয় কেতিয়াও ছাত্র সমাজ আৰু ছাত্র ছাত্রীসকলৰ লগতে অভিভাৱক সকলো সুখী নহয় আৰু ইয়াৰ দ্বাৰা যে ছাত্র ছাত্রীসকলৰ যে ভৱিষ্যৎ সুনিশ্চিত হ'ব সমাজখনে যেনে আমি ছাত্র ছাত্রীসকলৰ যি আশা কৰিছোঁ সেই আশা যাতে আমি পাম তাৰ পৰা আমি আশা কৰিব কেতিয়াও নোৱাৰোঁ আমি এটা কথাই ক'ব বিচাৰিছোঁ এখন যিখন ৰাজ্যত তেখেতসকলে নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ বিভিন্ন কোভিড প্ৰটোকল উলংঘা কৰিলে সেইখন ৰাজ্যত কোভিড প্ৰটোকল মানি 7 লাখ ছাত্র ছাত্রীসকলৰ ভৱিষ্যতৰ লগত হেতালি খেলিবলৈ তেখেতসকলক কোনেও অধিকাৰ দিয়া নাছিলে তেখেতসকলে আচলতে অনুষ্ঠিত কৰিব পাৰিব লাগিছিলে 7 লাখ ছাত্র ছাত্রীসকলৰ মাজত তেতিয়াহে ছাত্র ছাত্রীসকলে যে এটা বছর তেখেতসকলে যে নেকি যথেষ্ট কষ্ট করে তেখেতসকলে এই জেওরাখন পার হওয়ার বাবে তেখেতসকলে চেষ্টা চলাইছিলে তাতে এক আশাপ্রদক ফল তেখেতসকলে পাবলৈ সক্ষম হলো আৰু তেখেতসকলৰ এই সিদ্ধান্তৰ ক্ষেত্ৰত সিদ্ধান্তৰ ফলত আসলে যথেষ্ট ছাত্র ছাত্রী হতাশাত ভুগিছে ইতিমধ্যে আপনার গম পাইছে লক্ষিমপুৰ এগৰাকী ছাত্র ছাত্রী এগৰাকী আত্মহননৰ পথ বাছি লৈছে গতিকে এনেকুৱা ধৰণৰ হতাশাত ছাত্র ছাত্রীসকলক পেলাবলৈ কোনো প্রয়োজন নাছিলে যদি ৰাজ্যখনত তেখেতসকলে 3.65 কোটি ৰাজ্যৰ মাজত যদি নির্বাচন অনুষ্ঠিত কৰিব পাৰে তেতিয়া নিশ্চয় তেখেতসকলে পৰীক্ষাটো অনুষ্ঠিত কৰিব পাৰিব লাগিছিলে আৰু অভিভাৱকসকলে হেতিও বিচাৰিছিলে আমি বিচাৰিছিলোঁ ছাত্র ছাত্রীসকলক করোনা মহামাৰীৰ সময়ত তেখেতসকলক সুস্বাস্থ্য তেখেতসকলক অটুট ৰাখি পেলাই ভৱিষ্যৎ সুনিশ্চিত কৰি পৰীক্ষাটো হ'ব লাগিছিলে এয়া আমাৰ বিচাৰ আছিল আচলতে মোৰ লগত এজন ছাত্র আছে মই তেখেতৰ পৰা কিছু কথা মই জানিব চেষ্টা কৰিম কি কবা যিহেতু পৰীক্ষা বাতিল কৰিলে ফার্স্ট অফ অল মানে ডিসএপইন্টেড কাৰণ ভাবিছিল মানে মার্চ মাহতে এক্সামটো হ'ব বুলি বাট তেতিয়া এডুকেশনটো তেনেকে ফোকাস নকৰি তহতে ইলেকশন আর কেম্পেইনিংত বেশি ইহতে ফোকাস করলে বাট দেন মে মানত যেতিয়া আকো এনাউন্স করল যে এক্সাম হব বলে বাট এতিয়া আকো তার মানে তার কারণে আকো জোর দিল পড়ার তারপিছতে আকো ক্যান্সেল হল তো ডিসঅ্যাপয়েন্টেড কারণ ভাবিছিল মানে এটা বেটার রিজাল্ট হব বলে মেরিট বেস কলেজবুর মানে সাইট হয়েছিল এতিয়া নিজের হাতত একুয়ে নাই তো সারতে যি করে এটা সেটার উপরে হব তুমি সরকার কি আহ্বান জানাবা আহ্বান জানাম যে ফেয়ার হব লাগে বা তেনেকে আৰু একো নাই তেনেকে হয় মোৰ লগত এগৰাকী অভিভাৱক বাইদেউ আছে মই তেখেতৰ পৰা পোনে পোনে কথা জানিব বিচাৰিম কি কব বাইদেউ পৰীক্ষা মানে হলে মানে ভাল আছিলে তাৰপিছত বেমাৰৰ কাৰণে নহলে মোৰ ল'ৰা দুজন আছিলে এজন হাই ছেকেণ্ডেৰী ফাইনেল দিব আৰু এজন মেট্ৰিক দিব গতিকে পঢ়ি আছিলে দুজন মই এটা মানে ভাল ৰিজাল্ট কৰিব বুলি আশা কৰিছিলোঁ হয় ধন্যবাদ জানাইছো এগৰাকী আৰু শিক্ষাৰ্থী আছে মই তেখেতৰ পৰা জানিব বিচাৰিম কি কবা এক্সামটো কেনচেলৰ বাবে বহুত প্ৰব্লেম হৈছে কিন্তু মানে এতিয়া যিহেতু গভৰ্ণমেণ্টৰ উপায় নাই কাৰণ কৰোণা কেচেছো বহুত বাঢ়ি গৈছে চ' এতিয়া সেইটো ডিচিজন মানি ল'ব লগা হৈছে আৰু মানে মই ভাবিছিলোঁ বেটাৰ কৰিম বুলি ৰিজাল্ট এবাৰি তো সেনেকুৱা নহ'ল তো এতিয়া মানে আৰু পিছলৈকে ভাল কৰিব লাগিব আৰু কি ক'ব দাদা কি ক'ব আপোনাৰ ছোৱালী এবাৰ পৰীক্ষাত বহিব তাই মানে বহুত কষ্ট কৰিছিলে কিন্তু কষ্ট হিচাপত তাই এতিয়া কি হয় কি নহয় লাইফটোৰ এটা ৰিক্সা আহি গৈছে কিন্তু তাই এতিয়া মানে এডমিশ্যন ক'ত কেনেকৈ ক'ত কি ল'ব নলয় সেইবিলাক লৈ প্ৰব্লেম আহি গৈছে আৰু তথাপিও এতিয়া উপায়টো নাই তাই হিচাপত সেনেকৈ হেৰি কৰিব লাগিব আৰু চলি থাকিব লাগিব হয় নিশ্চয়কৈ পৰৱৰ্তী সময়ছোৱাত যি অসম চৰকাৰ বা যি বিভাগীয় কৰ্তৃপক্ষ আছে পৰৱৰ্তী সময়ছোৱাত কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব সেয়া হ'ব সময়ত লক্ষণীয়